ঘৰলে আকৌ ভাত পানী খাই দশমী চাব যাব লাগিব নহয় বল অলিলি যাম দশমী চাবলৈ যাম বল ঘৰলৈ যাওঁ অঁ বলক তেনেহ'লে কাপোৰযোৰ সলাই আমি ৰাস্তা ৰখিবগৈ লাগিব তাৰপৰা দশমী চাব লাগিব হয় দে পূজা আহিলোঁ গ'লো বেয়াও লাগে আজি দশমী হয় পূজাটো কেনেকৈ হেৰি হ'ল গমেই নাপালোঁ এতিয়া দশমী চাবলৈ যাব ওলাইছোঁ বাইদেউ ৰেডি হ'লনে নাই বা মোৰ কাপোৰ চাপোৰ পিন্ধা চব হৈয়ে গ'ল অ' মা আমি ক'ত যামনো এতিয়া ধুনু আমি এতিয়া চবে দশমী চাবলৈ যাম ৰাস্তাৰ ওচৰৰ পৰা অ' মা মই ফটা জিন্সটো পিন্ধি লওঁ নি নালাগে ধুনু তুমি জিন্স পিন্ধিব নালাগে আমি ৰাস্তাৰ ওচৰলৈকেহে যাম দশমী চাবলৈ একদম দূৰলৈ নাযাওঁ নহয় এনেকৈ গ'লেই হ'ব দিয়া কাপোৰ কানি সলাব নালাগে অ' মা মই ফটা জিন্সটো কেতিয়া পিন্ধিম তেনেহ'লে আজি যদি নিপিন্ধো দুনু বজাৰ গ'লে পিন্ধিবা কেতিয়াবা ক'ৰবাত ফুৰিব গ'লে পিন্ধিবা আকৌ এতিয়া পিন্ধিব নালাগে ব'লা গোটেই চব গাড়ী গৈ শেষে হ'বগৈ চাবই নাপাম একো অঁ হ'ব দে তেনেহ'লে এনেকৈয়ে যাওঁ ব'লা ব'লা বহুত মজা লাগে আৰু আমাৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগিছে আপোনালোকৰ যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অন কৰি ল'ব তেতিয়াহে আমি য'তেই যাওঁ ভিডিঅ'বোৰ দি থাকিম নহয় তেতিয়া আপোনালোকে পাই থাকিব লগে লগে আজিলৈ আহিছোঁ দেই বাই বাই অহা খণ্ডত লগ পাম